গছ অদ্ভুত বস্তু বেলেগ একো নহয় মানুহ আজি কলাক অদ্ভু বস্তু অলপ দেখাম বেলেগ অদ্ভুত একো নহয় আপোনালোকক মানে অতকে অলপমান ঘূৰি লৈ যাম লাণ আগৰ দিনৰ মানে কাঠেদি বনাইছিল অলপেচ টাইপ দেখি কিনে বস্তু বস্তু ৰব পাৰি বা ধৰক সাজে হাজাৰ হব পাৰি এনেকে ঢাকনাখন আৰু গছ আপোনালোকৰ দাঁতত পকা লাগছে নেকি আপোনালোকৰ বহুত তামোল খাই ভাল পায় নেকি যদি পকা লাগছে যদি তামোল খাই ভাল পায় তেনেহলে এটা বস্তু আছে এইটো তামোল খুন্দ তেনেকুৱা নহয় ৰংগীন মানুহে সঁচাই বহুত বস্তু আজিকালি দেখাই নাই গোলমালৰ চন্দুক নহয় কিন্তু কামটো কৰিব লাগিব কৈ থাকো ত' আজি অলপ ভিডিঅ'টো আৰম্ভ কৰিম বুলি ভাবিছো আজি বৃহস্পতিবাৰ না শুক্ৰবাৰে পৰিলা গাইজ চাৰ্ট দিন কামতে থাকিলো পল্লৱডালো অলপ মন চন বেয়া হৈছে তাৰ ঘৰৰ পৰা উলিয়াই ৰ'ব আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ গাইজ

তাৰপিছত ক'ত পকা সোমাই দিব এইবিলাক গৰমে নহয় বস্তু তাক সেনেহান কথা সেনেকে বহুত বস্তু নহয় বেছি বা আমি জন্ম নহয়ো কিছুমান বস্তু আছে মানে যিটো লাডুতে কিছুমান বস্তু দেখা পাইছো আমি ত' সেইগিলা আপোনালোকক দেখা আমাৰ লগত থকা বস্তু দেখাম ত' মুঠতে বাৰু বিলুপ্তি হৈ যোৱা বস্তু বৰ্তমান এতিয়া ইউজ নহয় এইগিলা বস্তু ত' সেইগিলা বস্তু আপোনালোকক দেখাম ত' আমাৰ লগত বলক আৰু ভিডিঅ'টো চাই থাকক গাজ একদম সেৱক লগাইছে বৰ বঢ়িয়া বস্তু দেখাম গাজ চাই থাকক গছ আহি পালো যিটো ঘৰ আৰু মানে যিটো হাততে কেইটামান পুৰণা বস্তু আছে আমাৰ ঘৰতো আছে লগতো আছে ত' এইখিনি বুঢ়াকে আপোনালোকক দেখুৱাম ত' পুৰণা স্মৃতি গেলা ৰোমনখন কৰিব লাগিব যি আমাৰ লগত নাই কি গছ তো ভিতৰত যাই থাকো আৰু বস্তু গিলাখে বোৱাৰ আগতে মানুহ তোমাক মই এটা বস্তু দেখাও

হৰিণৰ হৈছে কিমান বছৰ হৈছে এইটো বছৰ হ'ব লাগে গাজ দিছে আৰু এতিয়াও আছে এতিয়াও আছে ঘৰৰ ওপৰতো লাগে ধৰিছে ভাল বুলিয়ে যে হৰিণৰ শিং লাগে থানে এখন মুখ খাৰ এই দুটা চকু আছিল গাজ আৰু এই দুটা নাক বঢ়িয়া আৰু যিটো এতিয়াও গম পালোনেল মূৰেদি খোজকাঢ়ে বস্তুটো হল এইটো এইটো হেচকাইট বুলি কৈ গাইছ এইটো বিলুপ্তি হৈছিল মানে আগতে দৰা চৰা হিলি এইটো দি আনিবা গৈছিল আগুৱাই কিনে আৰু মাছ চাছ মাৰিলেও ব্যৱহাৰ কৰিছিলে ন তো বাবু এই লাইটটোৰ বিৱৰণ দিছ অলপ লাইটটোৰ বিৱৰণ মানে কি এগলা মানে পুৰা নহয় না এটা বস্তু গিলা নাপাও এটা এটা সিমনি থাকে বৰাক এটো অলপ পাতলা আহি পাতলা প্লাষ্টিক টাইপ আছিল না প্লাষ্টিক টাইপ আছিল সিমনিটো আৰু এডাল তোমাৰ আৰে তলত থাকে এতে মানে এটা মেনটেল মেনটেল বেলু নান বেলু নান কিন্তু এটো কিবা হেই গাইঠো আ ৰছি ৰছি এটো জাল লাণ্ডাই পৰ বস্তুটো কিন্তু হেতু মালটো কেৰাসিনত কিবা জিকি থোৱা আছিল নেকি অ কেৰাসিনত এই ভিতৰৰ পে তেলটো আহে ওপৰৰ পে তেলটো পৰে আমটো মাটিলি এডাল পাইপ ডাল দিছে এই পাইপ ডালে দি কেৰাচিনৰ আগতে আছিলে জ্বলাব লগা হ'লে মেনথেলটো গাই থৈ দিয়া হয় ওপৰত চিমনিটো মাৰি দিয়া হয় দি কেৰাচিন তেলটো ঘৰত লাগে তোমাৰ এডাল দি কেৰাচিন তেল ঘৰত আৰু পামাৰ জুই দিয়া আছিলে জুই দিয়ে এডলাই দি ডাঙৰ কপাৰ এডলাই দি কৰে বাৱন্ন বছৰ পৰে চন লেখা আছে মানে কি কৰি দাটো হল ঘুৰি গছ কিন্তু আৰু বাকচ আছে বুলি নেকি লিখি লাইজি এ অহি লেখা আছিলা ছাব্বিশ আছে ছাব্বিশ ছয় বাসত্তৰ ইংৰাজী সঁচাকে বহুত পুৰণা বস্তু ইংৰাজীটোলৈ উৰাচি ৰাখিব লেখা আছে দেনকে চলে এইটো সেইটো বুজা নহয় দেখা মেচি পাৰে

নহয়ে হৈছে দিয়ক মানে কেৰাচিনৰ কাৰণে নহয় আৰু মানে চাৰ্জিং লাইট এই কিবা এইবিলাক ইনভাৰ্টাৰ আহিলাক সেইকাৰণে প্ৰয়োজন নহয় ত' এগিলা বিলুপ্তিয়ে হৈ গৈছে দিয়ক আমি গাজ আৰু এটা আছে সেইটো হাতলাম এইটো হাতলাম গাজা লৈ লৈ আমি কটিছিলো বেছিভাগ মানে টচৰ সলনি নেট খাং হাজ পানী সোমাই দিবা লাগে ইটাও আছে হলেও মই কৈ দিলো মোৰ মনত পৰি ভাল লাগি গাত পানীটো সোমাই দিলাক তাৰপিছত এখন চামুচ এটা অলপ তেল ডালাক বা মৌ দি কিনে চাতি জ্বলিলাক পানীটো গৰম হৈ থাকিব আৰু গাইছ আপোনালোকৰ দাঁতত পকা লাগছে নেকি আপোনালোকৰ বহুত তামোল খাই ভাল পাই নেকি যদি পকা লাগছে যদি তামোল খাই ভাল পায় তেনেহ'লে এটা বস্তু আছে এইটো তামোল খুন্দানি গাইছ বহুত পুৰণা বস্তু এইটো গাইজ যিটো মানে আইতাকৰ দিনতে এইটো বহুত পুৰণা পঞ্চাছ ষাঠি বছৰ হল টো বঢ়িয়া গাইজ আৰু কি আছে আমাৰ কাঠে দি বনাইছিল অলপ হটকেচ টাইপ দেখি কিনে বস্তু বস্তু ৰ'ব পাৰি বা ধৰক সাজে সাজে পাৰি এনেকে ঢাকন এখনো আছে আৰু ইয়াতে ধুনীয়াকে আৰ্ট কৰা হৈছে দেখিছে না গাইকে ভালকে মই আৰ্ট কৰিব পাৰিলো কিন্তু মই জন্ম হওঁ সেইকাৰণে তাহনে ভাল লাগিব হ'ব দে চন্দুক গছ আজিকালি চলি দেখাই নাই চন্দুক নহয় কিন্তু গছ এইটো বহুত পুৰণা চন্দুক হৈ মানে প্ৰায় ষাঠি সত্তৰ বছৰত প্ৰায় যিখিনি বস্তু যিমান বয়স হৈছে এইটো সিমানেই হৈছে গছ আৰু খনা আছে খাজনা খেলি মাৰিব কিন্তু এইটো যিটো লাৰ আইতা বৰ বিয়াৰ আছিল বিয়াত দিছিল বিয়াত দিছিলো যিটো লাৰ আইতা বৰ বিয়াত দিছিলো ভাব কিমান বছৰ হোৱা পাৰে হা গাই ল'ৰা পয়ত্ৰিশ হা বতাহ হবা কিবা কিবি ত' গাইছ আৰু নেক্সট এটা বস্তু লৈ যাম তাৰে আৰু মই এটা কথা কম গাই কিন্তু মোতকে তিনবাৰ মান ৰাস বেছিকে চাইছি অ নাই গাইছ চত যাব নাটো মই দ আৰু গাইছো মানে আমি এতিয়া ভালকে মানে কথা কিয় ক'লে জানে না আমাৰ মানে ভ্লগটো হ'ল ধেমালি ভ্লগ তাতে আৰু আজি বস্তু দি খোবাই আছোঁ কিন্তু অলপ ধেমালি ফূৰ্তি ফাৰ্তা কৰি কিনে আপোনালোকক বঢ়িয়াকে দেখি আছো মনোৰঞ্জন দি আছো তো আৰু মনোৰঞ্জন দিম অলপ আগত ত' তাৰে আগতে অলপ যিটো অলপ চাহকাপ খাই দহ আৰু লগ পামতো অলপ দেৰিকে নাই কি ৰক চাই থাকক তো গাই আমি পাস্তাটো খাই লওঁ যিটোলৈ মানে টেষ্টি পাস্তাটো বানাইছি তাৰ ভিতৰত আমাৰ এটা বিশেষ বস্তু আছে আজি বহু বস্তু এটা পুৰণা সেইটো বস্তু মানে আপোনালোকে চালি বহুত ভাল পাব এইটো বস্তু খাইহে আপোনালোকক দেখিল তো ভিডিঅ'টো চাই থাকক গাই গৈ দেক একদম শেষক লগাই চাব দক চাই থাকক মই এনজয় কৰি ল'ম অলপ দক ভলিউম আছে এক্স কেবলো সোমবাৰ সুবিধা ৰেডিঅ' কাৰণ আছিল আমাৰ গাইছ বহুত ধুনীয়া গাইছ আৰু বাজুব কিন্তু এড লাইনকে দিলে শব্দবোৰ গাইছ

আৰু মই এটা বস্তু আপোনালোকক দেখাম যিটো মনবা নৰে কিন্তু অকল ৰাতি আমাৰ যুগৰ পৰিৱৰ্তন এনেহেন বস্তু নহয় গাইছ আমি সঁচা সৰুতে অলপ পাইছিলে কিন্তু আজি চলি গেলা এগলাকে গাইছ মোবাইল ডাইৰেক্ট জন্ম হৈ মোবাইলটো হাতত ল'লাক মইতো নহয় এনে কৈছিল লৈছোঁ গাইছ হা মানুহটো মোৰ বাবে উপায়টো নাই গাইজ ত' গাইজ আৰু আমি আৰু এটা ধুনীয়া এটা চিৰিজ লৈ চিৰিজ বুলি নকওঁ গাইজ মানে আমি এটা বস্তু লৈ আহিম আৰু খাদ্য এনে পুৰণা পুৰণা খাদ্য আমাৰ দিনত যি আমি খাইছিলো সৰুতে মানে ভূৰ্কোৱা সৰু ছোৱালীক ভূৰকোৱা সেই বস্তুগিলা যদি বিচ্ৰি পাওঁ সেইগিলা আমি উদ্ধাৰ কৰি দেখোঁ আপোনালোকৰ গাইজ সঁচাকৈ বেয়াই লাগে ৰগা নহয় হৈ গেল গৰুতে খোৱা বস্তু আৰু এটা মই দেখাওঁ

ত' আজি আৰু এখিনিৰে সমাপ্ত কৰি দিওঁ গাইছোঁ আৰু মানে অলপ আজি ধেমালিকে কথা পাতিছোঁ তাক বহুত দিন ভিডিঅ' কৰা নাছিলো না কিবা ভুল ভালটি হ'লি সময় কৰি দিব ত' আজিকালি বাই যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু নেক্সট ভিডিঅ'ত লগ পাম বাই বাই